बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কার, দ্রুত সংবাদলৈ স্বাগতম, মই কৃপাঞ্চল ৰাজবংশী। ভাৰতক পৰাস্ত কৰি ষষ্ঠবাৰলৈ ক্ৰিকেট বিশ্বকাপৰ খিতাপ দখল কৰিছে অষ্ট্ৰেলিয়াই। বিৰাট কোহলিক প্লেয়াৰ অব দ্য টুৰ্ণামেণ্ট আৰু ট্ৰেভিছ হেডলৈ প্লেয়াৰ অব দ্য মেটচৰ সন্মান। ফাইনেলত পৰাস্ত টীম ইণ্ডিয়াক সাহস প্ৰধানমন্ত্ৰীৰ। 140 কোটি জনগণৰ স্বপ্ন ভংগ কৰি বিশ্বকাপ ক্ৰিকেটৰ ট্ৰফী জয় কৰিলে অষ্ট্ৰেলিয়াই। আহমেদাবাদৰ বিশাল নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত থন থনকৈ ভাগিল 140 কোটি জনতাৰ হৃদয়। কেংগেৰু বাহিনীৰ হাতত পৰাস্ত হৈ ভাৰতে হেৰুৱালে তৃতীয়টো বিশ্বকাপ জয়ৰ সুবৰ্ণ সুযোগ। বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত হ'ল টীম ইণ্ডিয়া। পেট কামিন্সৰ নেতৃত্বত অষ্ট্ৰেলিয়াৰ হাতত 6 উইকেটত পৰাস্ত ৰোহিত বাহিনী। বেটিং, বলিং আৰু ফিল্ডিং সকলোতে সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন কৰিলে অষ্ট্ৰেলিয়াই। ষষ্ঠবাৰৰ বাবে জয় কৰিলে বিশ্বকাপৰ খিতাপ। অষ্ট্ৰেলিয়াই 10 জিকি ফিল্ডিং কৰাৰ সিদ্ধান্ত লোৱাৰ পৰাই আৰম্ভ কৰি খেলৰ প্ৰতিটো মুহূৰ্ততে দমনীয় প্ৰদৰ্শন অব্যাহত ৰাখে। বিপৰীতে ৰোহিত শৰ্মা, কেএল ৰাহুল, বিৰাট কোহলিৰ বাহিৰে ভাৰতীয় দলৰ এজনো বেটাৰৰ পৰা দমনীয় প্ৰদৰ্শন দেখা নগ'ল। শোচনীয় প্ৰদৰ্শন ভাৰতৰ ক্ৰিকেট দলত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অষ্ট্ৰেলিয়াৰ অধিনায়ক পেট কামিন্সৰ হাতত তুলি দিলে বিশ্বকাপৰ সুবৰ্ণ ট্ৰফী। বিশ্বকাপৰ আৰম্ভণিতে 2খন খেলত পৰাজিত হোৱাৰ পিছত একেৰাহে 9খন খেলত জয়ী হৈ বিশ্বকাপ জয় কৰিছে অষ্ট্ৰেলিয়া। বেটিং, বলিং আৰু ফিল্ডিং সকলোতে টীম ইণ্ডিয়াৰ প্ৰদৰ্শন আছিল হতাশাজনক। অতি মন্থৰ গতিৰে বেটিং কৰাৰ বাবে ভাৰতে 50 অভাৰত মাত্ৰ 240 ৰানৰহে কৰিবলৈ সক্ষম হয়। আৰম্ভণিতে 3টা উইকেট হেৰুওৱাৰ পিছত অষ্ট্ৰেলিয়াই ধৈৰ্যৰে খেলি জয় কৰিলে বিশ্বকাপ। অষ্ট্ৰেলিয়াৰ এই বিজয়ৰ মূলতে আছিল অপেনাৰ বেটাৰ ট্ৰেভিছ হেডৰ দৰ্শনীয় আৰু দমনীয় 120 বলত 137 ৰানৰ ইনিংছ। হিমালয় পৰ্বতৰ দৰে ভাৰতৰ জয়ৰ সন্মুখত দুৰ্লংঘ প্ৰাচীৰ হৈ থিয় থাকিল ট্ৰেভিছ হেড। বিশ্ব চেম্পিয়ন অষ্ট্ৰেলিয়াক অভিনন্দন প্ৰধানমন্ত্ৰী মোদীৰ। অষ্ট্ৰেলিয়াৰ দুৰ্দান্ত প্ৰদৰ্শনক প্ৰশংসা কৰিলে ভাৰতীয় প্ৰধানমন্ত্ৰীগৰাকীয়ে। আনফালে ফাইনেলত পৰাস্ত হোৱা টীম ইণ্ডিয়াক টুইটযোগে সাহস দিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। অঞ্জু দৰ্জীৰ হত্যাকাণ্ডৰ অভিযুক্তক আটক। গুৱাহাটীৰ পৰা মনিৰ খানক আটক কৰিছে দিছপুৰ আৰক্ষীয়ে। চিচিটিভি ফুটেজৰ ভিত্তিত তন্ন তন্নকৈ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছিল। 6 মাইলৰ পূৰ্বাচা এপাৰ্টমেণ্টত উবলি যোৱা অৱস্থাত উদ্ধাৰ হৈছিল অঞ্জু দৰ্জীৰ মৃতদেহ। অৱশেষত আৰক্ষীৰ জালত পৰিল অঞ্জু দৰ্জীৰ হত্যাকাণ্ডৰ অভিযুক্ত। পূৰ্বাচা এপাৰ্টমেণ্টত অঞ্জু দৰ্জীৰ সৈতে আছিল মনিৰ খান। পত্নী, সন্তান থকাৰ পিছতো অঞ্জু দৰ্জীৰ সৈতে আছিল মনিৰ। 12 নৱেম্বৰত 6 মাইলৰ পূৰ্বাচা এপাৰ্টমেণ্টৰ ফ্লেটত উদ্ধাৰ হৈছিল অঞ্জুৰ মৃতদেহ। মৃত অঞ্জুৰ ঘৰ বোকাখাটৰ চুঙাজানৰ 5নং দ গাঁৱত। আনহাতে মনিৰৰ ঘৰ বৰপেটাৰ হাউলিত। অভিযুক্ত মনিৰৰ পত্নী আৰু 2টা সন্তানো আছে। আজি 9টা দিনে উত্তৰাখণ্ডৰ টানেলত আবদ্ধ 41গৰাকী শ্ৰমিক। ওপৰৰ গাঁত খান্দি উত্তৰকাশীৰ সুৰংগত আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ চেষ্টা। ঘটনাস্থলীত পৰিস্থিতিৰ বুজ লৈছে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে। আবদ্ধ শ্ৰমিকৰ জীৱনক লৈ শংকিত পৰিয়াল। 15 বছৰৰ পিছত মুকলি হ'ল গণেশগুৰি উৰণ সেতুৰ তলৰ পাৰ্কিং। 2008 চনৰ ধাৰাবাহিক বিস্ফোৰণৰ পিছতে বন্ধ কৰি দিয়া হৈছিল উৰণ সেতুৰ তলৰ পাৰ্কিং। নিশা হাইলাকান্দিৰ চিপৰ চাংগন গাঁৱত অগ্নিকাণ্ড। জুইত ভস্মীভূত কেইবাটাও ঘৰ। নাজিৰ হুছেইন মজুমদাৰৰ ঘৰৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত। শ্বৰ্ট চাৰ্কিটৰ ফলতে জুই লগাৰ সন্দেহ। মৰিয়নীৰ ধুদৰ আলিত দপদপকৈ জ্বলিল বাহন। হঠাৎ জ্বলি উঠিল এখন মহিন্দ্ৰা XUV 500 বাহন। ন কছাৰীৰ পৰা আমগুৰিলৈ গৈ আছিল বাহনখন। কথমপি প্ৰাণ ৰক্ষা পৰিছে বাহনখনৰ গৰাকীৰ। সামান্য পৰিমাণে অগ্নিদগ্ধ হৈ বাহনখনৰ গৰাকী দাদুল মেচ হাস্পতালত চিকিৎসাধীন। আজি ছঠ পূজা। কাহিলি পুৱাতে নৈৰ ঘাটসমূহত ভিৰ, অগণন ভক্তৰ। সূৰ্য দেৱতা আৰু ছঠ মাতাক আৰাধনা কৰি পালন কৰা হৈছে ছঠ পূজা। দেশজুৰি ছঠ পূজাক লৈ বিহাৰী সম্প্ৰদায়ৰ লোকসকলৰ মাজত উখল মাখল পৰিৱেশ। নৈৰ ঘাটসমূহত ভক্তৰ ভিৰ। ছঠ পূজা উপলক্ষে কাহিলি পুৱাতে মহানগৰীৰ সোণচালি ছঠ পূজাত অগণন ভক্তই ভিৰ কৰিলে। বিগত বছৰৰ দৰে এইবেলিও পূব সোণচালি ছঠ পূজা ঘাট সমিতিৰ উদ্যোগত অনুষ্ঠিত কৰা হ'ল ছঠ পূজা। পুৱা ঘাটত প্ৰায় 10,000 ভক্তপ্ৰাণ ৰাইজে সমাগম কৰে। ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰৰ পাৰতো আধ্যাত্মিক পৰিৱেশত ছঠ পূজা পালন কৰা হৈছে। কাহিলি পুৱাই ব্ৰহ্মপুত্ৰৰ 5টাকৈ ঘাটৰ উপৰিও বিশেষকৈ ভোজপুৰী লোকসকলৰ নিজ নিজ এলেকাত সূৰ্য দেৱতাক আৰাধনা কৰা হৈছে। ৰঙিয়াত পৰম্পৰাগত ৰীতি নীতি অনুসৰি পালন কৰা হৈছে ছঠ পূজা।
রঙিয়ানগৰৰ গাতে লাগে থকা বৰলিয়া নদীৰ পাৰত উখলমাখল পৰিৱেশ। পুৱতি নিশা সহস্ৰাধিক ভক্তৰ সমাগম ঘটিল নৈৰ ঘাটত। বৰলিয়া নৈৰ পাৰৰ শিৱমন্দিৰ ঘাটৰ নদীত স্নান কৰি সূৰ্য দেৱতাক স্তুতিৰ জৰিয়তে নিজৰ লগতে সমাজৰ অপায় অমংগল দূৰ হোৱাৰ কামনা কৰে। ধেমাজিৰ টেলিজান নৈৰ পাৰতো ছট পূজা পালন কৰা হৈছে। কাতি মাহৰ ষষ্ঠীৰ দিনত বিহাৰী সম্প্ৰদায়ৰ লোকসকলে সূৰ্য প্ৰণাম কৰি নিজৰ লগতে ৰাইজৰ মংগল কামনা কৰিছে। আমিনগাঁৱৰ লঠিয়া বাগিচা, মৰিয়াপট্টি, ফেৰীঘাট আদি অঞ্চলত ছট পূজা পালন কৰা হ'ল। আমিনগাঁও ফেৰীঘাটত কাহিলি পুৱাতে সূৰ্য দেৱতাক আৰাধনা বিহাৰী সম্প্ৰদায়ৰ লোকসকলৰ। আমিনগাঁৱৰ লঠিয়া বাগিচা, মৰিয়াপট্টি, ফেৰীঘাট আদি অঞ্চলত ছট পূজা। গোলকগঞ্জত চোৰাংখন সহ এজনক আটক কৰা হৈছে। লোকজনৰ পৰা উদ্ধাৰ হৈছে 56 লাখ টকাৰ সোণ। আটকাধীন যুৱকজনক ভোগডাঙাৰ আইনাল হক বুলি জনা গৈছে। এখন বাইকেৰে গৌৰীপুৰ অভিমুখে গৈ থকা অৱস্থাত আৰক্ষীয়ে আটক কৰিছে। গোৱালপাৰাত অব্যাহত আছে বন্য হস্তীৰ উপদ্ৰৱ। পশ্চিম মাটিয়াত বিগত 6 দিন ধৰি এটা হাতীৰ জাকে অৱস্থান কৰিছে। সন্ধিয়া হোৱাৰ লগে লগে জনাঞ্চল আৰু ধাননি পথাৰত প্ৰৱেশ কৰে। পশ্চিম মাটিয়াত ইতিমধ্যে বিঘাই বিঘাই পকা ধান খাই তহিলং কৰিছে হাতীৰ জাকে। দেওবাৰে উন্মোচন হয় যুৱ প্ৰজন্মৰ লেখক উজ্জ্বল ডিপ্লু গগৈৰ গ্ৰন্থ প্লু ভি অ' ফাইল। গুৱাহাটী প্ৰেছ ক্লাবত উন্মোচন কৰা হয় গ্ৰন্থখনি। অনুষ্ঠানত উন্মোচক হিচাপে উপস্থিত থাকে ময়ূৰ বৰা, ডক্টৰ অৰিন্দম বৰকটকী, ডক্টৰ মন্টু কুমাৰ বৰা। লেখক উজ্জ্বল ডিপ্লু গগৈৰ এইখন তৃতীয়খন গ্ৰন্থ। ৰাস মহোৎসৱলৈ মাজত মাথো কেইটামান দিন। ৰাজ্যৰ চৌদিশে চলিছে ৰাস মহোৎসৱৰ প্ৰস্তুতি। বাইহাটা চাৰিআলিৰ পানীতে মাথো চলিছে ৰাসৰ প্ৰস্তুতি। শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱলৈ 5টা দিন আছে মাজত। ৰাজ্যৰ চৌদিশে প্ৰতিটো ৰাস মঞ্চত কংসবধ ৰাস কৰা চলিছে। চলিছে কৃষ্ণ বন্দনা। তিয়কৰ হৰিদেৱ কলাক্ষেত্ৰত আয়োজন কৰিছে 53 সংখ্যক ৰাস মহোৎসৱ। শোণিতপুৰৰ মিছামাৰীৰ নবীল পথাৰ গাঁৱতো দুদিনীয়া কাৰ্যসূচীৰে ৰাস অনুষ্ঠিত কৰা হৈছে। 26 আৰু 27 নৱেম্বৰত শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱৰ আয়োজন। ৰাসৰ আখৰাত ব্যস্ত গাঁওখনৰ জীয়ৰী বোৱাৰী। কাইলৈৰ পৰা 3দিনীয়া কাৰ্যসূচীৰে আছুৰ অষ্টাদশ মৰিগাঁও অধিৱেশন। ইতিমধ্যে অধিৱেশনৰ প্ৰস্তুতি প্ৰায় সম্পন্ন। অধিৱেশনত অংশগ্ৰহণ কৰিব আছুৰ 10 সহস্ৰাধিক প্ৰতিনিধিয়ে। চাহ বাগিচাত মেচিনে পুনৰ প্ৰাণ ল'লে এজন শ্ৰমিকৰ। টেঙেৰীৰ 1নং অম্বিকাপুৰত শোকাবহ ঘটনা। চাহ গছৰ কলম কটা মেচিনৰ তীক্ষ্ণ ব্লেডে প্ৰাণ ল'লে অমিত গোৱালা নামৰ শ্ৰমিকৰ। শ্ৰমিকজনৰ মৃত্যুৰ পিছতে পলায়ন কৰিছে বাগিচাৰ মালিকে। আনফালে কলম কটা মেচিনত শ্ৰমিকৰ মৃত্যুৰ পিছত প্ৰশ্ন উত্থাপিত হৈছে, প্ৰকৃততে কিমান সুৰক্ষিত কলম কটা মেচিন? প্ৰায় এবছৰ পূৰ্বেও কলম কটা মেচিনত লাগি মৃত্যু হৈছিল এজন লোকৰ। পেঙেৰীৰ ঘটনাৰ পিছত ৰাজ্যজুৰি প্ৰতিক্ৰিয়া। মহানগৰীৰ সিজুবাৰীত এটি 6 বছৰীয়া শিশুক অপহৰণ কৰিছে দুৰ্বৃত্তই। দেওবাৰে বিয়লি পথত ককায়েকৰ লগত খেলি থকা অৱস্থাত অপহৰণ কৰিছে শিশুটিক। পালচাৰ বাইকত অহা দুৰ্বৃত্তই অপহৰণ কৰিছে শিশুটিক। শিশু অপহৰণ কৰা দুৰ্বৃত্তই সেনাৰ পোছাক পৰিধান কৰি আহিছিল। বাইকেৰে অহা মুহূৰ্ততে শিশুটিক লৈ উধাও হৈছিল দুৰ্বৃত্ত। ঘটনাৰ সময়ত শিশুটিৰ ককায়েকো উপস্থিত আছিল। আৰক্ষীয়ে এতিয়াও উদ্ধাৰ কৰিব পৰা নাই শিশুটিক। সিজুবাৰীৰ অপহৃত শিশুটিক দক্ষিণগাঁও অভিমুখে লৈ যোৱাৰ সন্দেহ কৰিছে মাতৃয়ে। এই সম্পৰ্কত হাতীগাঁও আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে। CCTVত বন্দী হৈছে শিশুটিক অপহৰণ কৰাৰ দৃশ্য। বিশ্বকাপ ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত ভাৰত। তাৰ পাছত শোকত ভাগি পৰিছে দেশবাসী। ঠায়ে ঠায়ে ভাৰতৰ পৰাজয়ৰ পিছত একাংশই মুণ্ডন কৰা দেখা গ'ল। আন একাংশ অনুৰাগীয়ে ভাৰতৰ পৰাজয়ৰ গ্লানি সহিব নোৱাৰি টিভি ভাঙিছে। আনফালে বিশ্বকাপ ফাইনেলত ভাৰতৰ পৰাজয়ৰ পিছত ডিব্ৰুগড়ৰ ৰাজপথত টিভি ভঙা দেখা গ'ল। পাঁচআলিৰ বাবুৱা মিলৰ সমীপৰ ৰাষ্ট্ৰীয় ঘাইপথত ছাবিৰ খান নামৰ এইজন যুৱকে ঠেকেচি ঠেকেচি ভাঙিলে ঘৰৰ টিভি। টীম ইণ্ডিয়াৰ প্ৰদৰ্শনক প্ৰশংসা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। খেলত জয় আৰু পৰাজয় দুয়োটা থাকেই। প্ৰকৃত ক্ৰীড়াবিদে মানসিকতাৰে উভয় পৰিস্থিতিতে নিজকে অধিক শক্তিশালীহে কৰি তোলে। টীম ইণ্ডিয়াৰ প্ৰদৰ্শনক লৈ কিং খানৰ টুইট। টীম ইণ্ডিয়াৰ উন্নত প্ৰদৰ্শনক লৈ ধন্যবাদ শ্বাহৰুখ খানৰ। খেলত হৰা আৰু জিকা দুয়োটাই থাকে। টীম ইণ্ডিয়া আপোনালোকৰ প্ৰদৰ্শনে আমাক গৌৰৱান্বিত কৰিছে। পথ দুৰ্ঘটনাত এগৰাকী মহিলাৰ মৃত্যুক লৈ উত্তপ্ত হৈছে ডিব্ৰুগড়। ডিব্ৰুগড় সদৰ থানাৰ সন্মুখত উত্তপ্ত পৰিস্থিতি। পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে একাংশই। দুৰ্ঘটনা সংঘটিত কৰা লোকৰ বিৰুদ্ধে আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ ক্ষোভ। ম্যানমাৰৰ জুন্তা চৰকাৰৰ বিৰুদ্ধে আক্ৰমণ তীব্ৰতৰ কৰিছে দেশখনৰ বিদ্ৰোহীয়ে। একাংশ স্থানীয় জনতাৰ সশস্ত্ৰ বাহিনীৰ আক্ৰমণত পিছ হুহুকিবলৈ বাধ্য হৈছে জুন্তাৰ সেনা। ম্যানমাৰৰ চীন সীমান্তৱৰ্তী নামখাম চহৰ বিদ্ৰোহী কবললৈ গৈছে। জুন্তাৰ সেনাই যুঁজ দিও ৰখাব নোৱাৰিলে নামখাম চহৰ। জুন্তা চৰকাৰৰ এটা সামৰিক ঘাটি দখল কৰিছে টাংজাং নেশ্যনেল লিবাৰেশ্যন আৰ্মীয়ে। বেংগালুৰুত ভয়ংকৰ ঘটনা।
এগৰাকী মাতৃ আৰু কণমানী সন্তানক অগ্নিদগ্ধ অৱস্থাত উদ্ধাৰ ৰহস্যজনক পৰিস্থিতিত উদ্ধাৰ হৈছে মাতৃ আৰু সন্তান ফুটপাথত পৰি থকা বৈদ্যুতিক তাঁৰত লাগি মৃত্যু হৈছে দুয়োগৰাকীৰ হোজাইৰ গণপ্ৰহাৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজনক 20 আগষ্টত এজন লোকৰ গণপ্ৰহাৰত মৃত্যু হৈছিল এই ঘটনাৰ পিছতে পলায়ন কৰিছিল মূল অভিযুক্ত প্ৰদীপ সূত্ৰধৰে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰলৈ সুখবৰ কঢ়িয়াই আনিছে চলিত বৰ্ষত বিগত 30 দিনত কাজিৰঙালৈ আগমন ঘটিল 35,000 দেশী বিদেশী পৰ্যটক অক্টোবৰত মুকলি কৰা হৈছিল কাজিৰঙাৰ কহৰা আৰু বাগৰি বনাঞ্চলৰ জীপ ছাফাৰী সমান্তৰালকৈ আগমন ঘটিছে পৰিভ্ৰমী পক্ষীৰ 1 নৱেম্বৰত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত মুকলি কৰা হৈছিল হাতী ছাফাৰী 15 নৱেম্বৰত বুঢ়াপাহাৰ বনাঞ্চলত মুকলি কৰা হয় জীপ ছাফাৰী শেহতীয়াকৈ কাজিৰঙাত বৃদ্ধি পাইছে দেশী বিদেশী পৰ্যটকৰ সংখ্যা মহানগৰীত এদিনতে 1.5 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে গুৱাহাটীৰ লালমাটিস্থিত হোটেল হাইৱে পেলেচৰ পৰা জব্দ হৈছে ড্ৰাগছখিনি অভিযানত জব্দ কৰিছে 21 পেকেট হেৰইন আৰু নগদ 1,75,000 টকাসহ এখন বাহন উত্তৰ গাজাত অব্যাহত ইজৰাইলৰ স্থল অভিযান ইজৰাইল ডিফেন্স ফৰ্চে তীব্ৰ আক্ৰমণ চলাইছে ৰণত পৰিছে হামাছৰ বহু উগ্ৰপন্থী হামাছৰ কেইবাটাও গোপন ঘাটি উৎখাত কৰিবলৈ সক্ষম হৈছে ইজৰাইলে ইজৰাইল আৰু হামাছৰ যুদ্ধৰ ফলত মৃত্যু হৈছে নিৰপৰাধী লোকৰ উত্তৰ গাজাৰ পৰা উদ্ধাৰ কৰা হৈছে শিশু আৰু মহিলাৰ মৃতদেহ ইজৰাইলৰ বায়ুসেনাৰ আক্ৰমণত ধ্বংস হৈছে এখন ৰাষ্ট্ৰসংঘৰ দ্বাৰা পৰিচালিত স্কুল গাজাৰ বৃহৎ হাস্পতাল আল চিফা এৰি গৈছে চিকিৎসাকৰ্মী আৰু ৰোগীয়ে হাস্পতালখনত বাহৰ পাতি আছিল হামাছ উগ্ৰপন্থীয়ে মাত্ৰ কেইজনমান চিকিৎসকহে হাস্পতালখনৰ দায়িত্বত আছে একাংশ হাস্পতাল আৰু বিদ্যালয়ত ঘাটি পাতিছে হামাছে গোপনে হাস্পতালৰ ভিতৰৰ পৰা চলাই আছে ইজৰাইলৰ বিৰুদ্ধে যুদ্ধ আল চিফা হাস্পতালৰ বেচমেণ্টত হামাছে কাৰ্যালয় স্থাপন কৰাৰ দাবী ইজৰাইলৰ ডিফেন্স ফৰ্চৰ গাজাবাসীক ইন্ধন আৰু পানীৰ যোগান ধৰাৰ ব্যৱস্থা কৰিছে ইজৰাইলে শনিবাৰে ইন্ধন লৈ গাজাত প্ৰৱেশ কৰিছে কেইবাখনো বাহনে পানীৰ অসুবিধা দূৰ কৰিবলৈ ইজৰাইলে প্ৰেৰণ কৰিছে পানীৰ গাড়ী হামাছে দিয়া যুদ্ধবিৰতিৰ প্ৰস্তাৱ নাকচ কৰিছে ইজৰাইলে আনহাতে যুদ্ধবিৰতিয়ে হামাছৰ শক্তি বৃদ্ধিহে কৰিব বুলি আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে কৈছে বাৰে বাৰে ইজৰাইলক যুদ্ধবিৰতিৰ প্ৰস্তাৱ দি আহিছে হামাছে দ্ৰুত সংবাদ অব্যাহত থাকিব লৈছো এটা বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল इरादों के सफर का सरताज हूँ मैं शहर से गांव तक सड़कों का मोहताज हूँ आ रहा हूँ मैं आसाम की सड़कों पर कुमार इंजीनियरिंग का नया ताज हूँ कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड নগাঁৱৰ মিলনপুৰত গছ কটাক লৈ দেওবাৰে সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতিৰ প্ৰভাত শইকীয়া নামৰ এজন লোকৰ সৈতে ৰাইজৰ খণ্ডযুদ্ধ লাগিল গছ কটাক লৈ গুণ্ডামী কৰাৰ অভিযোগ প্ৰভাত শইকীয়া নামৰ লোকগৰাকীৰ বিৰুদ্ধে মহানগৰীৰ হাতীগাঁৱত গোহালিৰ পৰা চুৰি হ'ল দুটা গৰু হাতীগাঁৱৰ পৰা নিশা মেক্সিমো বাহনেৰে গৰু চুৰিৰ চেষ্টা চলাই আটক হ'ল দুই চোৰ ৰাইজে উত্তম মধ্যম সোধাই আৰক্ষীক গতাই দিলে ৰগীয়াত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতি তুংগত 93 সংখ্যক অধিৱেশনৰ লাইকতা স্থাপন কৰিলে ৰঙিয়াৰ মৰাণজান ভয়াৰা সমন্বয় ক্ষেত্ৰত উপপদাধিকাৰ চক্ৰধৰ সোণোৱালে লাইকতা স্থাপন কৰিলে কৰিমগঞ্জৰ অসম ত্ৰিপুৰা সীমান্তৰ চোৰাইবাৰীত জব্দ হৈছে ভোজন পৰিমাণৰ নিচাজাতীয় কাপ চিৰাপ ত্ৰিপুৰালৈ নি থকা অৱস্থাত এখন ট্ৰাকৰ পৰা জব্দ হৈছে 12,500 বটল কাপ চিৰাপ খাদ্যত বিষক্ৰিয়া ঘটে শিলচৰত অসুস্থ হৈছে 50 জন ছাত্ৰ ছাত্ৰী অসুস্থসকল শিলচৰৰ NIT শিক্ষাৰ্থী বুলি জানিব পৰা গৈছে কেম্পাছৰ বাহিৰত থকা এখন মমো দোকানত মমো খোৱাৰ পিছত অসুস্থ হয় শিক্ষাৰ্থীসকল শিলচৰৰ NIT কেম্পাছৰ বাহিৰৰ এই ফাষ্টফুডৰ দোকানত মমো খোৱাৰ পাছতে তেওঁলোক অসুস্থ হৈ পৰা বুলি জানিব পৰা গৈছে কেম্পাছৰ ভিতৰতে বহুকেইগৰাকী ভৰ্তি হৈছে আন একাংশক শিলচৰ মেডিকেল কলেজ হাস্পতাললৈ লৈ যোৱা হৈছে জামুগুৰি হাতৰ ইটাকোলাৰ ডিকৰাই নদীত ছট পূজাক লৈ ব্যাপক প্ৰস্তুতি 25 বছৰ অতিক্ৰম কৰা ইটাকোলাৰ ছট পূজাভাগ এইবেলি ব্যাপক কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে ডিকৰাই নদীৰ ঘাট সুন্দৰকৈ সজাই পৰাই তোলা হৈছে ভক্তসকলৰ বাবে নুনমাটিৰ সোনচালিৰ ছট পূজা ঘাটৰ সমীপত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ ব্ৰহ্মপুত্ৰৰ বালিচৰত উদ্ধাৰ হোৱা মৃতদেহটো চিনাক্ত হোৱা নাই ৰঙা কম্বলেৰে মেৰিয়াই থোৱা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো ছট পূজা উপলক্ষে সাজু কৰা হৈছে প্ৰতিটো ঘাট মহানগৰীত বশিষ্ঠ নৈত থকা ঢপলীয়া ঘাটতো উলহ মালহেৰে আয়োজন কৰা হৈছে ছট পূজা পুৱাই ঢপলীয়া ঘাটত পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা উপস্থিত হয় নিচাযুক্ত দ্ৰব্য খুৱাই দুৰ্বৃত্তই লুটিছে যাত্ৰীৰ সকলো সামগ্ৰী দক্ষিণ কামৰূপৰ বকুৰ ৰাজাপাৰাত অচেতন অৱস্থাত এজন লোকক উদ্ধাৰ কৰা হৈছে লোকজনৰ বৰ্তমানলৈকে পৰিচয় উদ্ধাৰ হোৱা নাই
বাক্সা জেলার সুবনখাতাত বনরিয়া গাহরির আক্রমণ। সুবনখাতার রাতুল কলিতা নামের লোকজনক পথারত কাম করে থাকা অবস্থা বনরিয়া গাহরি আক্রমণ করেছে। আক্রমণত গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে রাতুল কলিতা। হুকাকুল পরিবেশত অরুণাচলের দুর্ঘটনাত নিহত সকললৈ শেষকৃত্য সম্পন্ন করা হয়েছে। অরুণাচলত পথ দুর্ঘটনাত নিহত হয়েছিল ধর্মগুরু ক্রিস্টোফার ফেম্ব্রম। 17 নভেম্বরত অরুণাচলের মুড়ি মুগলি আর গেমির মাজত দুর্ঘটনা মৃত্যু হয়েছিল 4 জনক লোকের। মাজুলীলৈ গৌরব কঢ়িয়াই আনিছে পবিত্র নাথে। বিশ্ব বডিবিল্ডিং চ্যাম্পিয়নশিপের মেন্স ফিজিক্সত ব্রঞ্জের পদক লাভ করেছে পবিত্র নাথে। সাউথ কোরিয়াত অনুষ্ঠিত হয়েছিল বিশ্ব বডিবিল্ডিং চ্যাম্পিয়নশিপ। গোয়ালপাড়ার উপরতলা সিনিয়র বেসিক স্কুলে গড়কিলে শতবর্ষ। এই উপলক্ষে গাঁওখনত উখল মাখল পরিবেশ। দুদিনিয়াকৈ উদযাপন করেছে স্কুলখনের শতবর্ষ মহোৎসব। এই উপলক্ষে দ্বিতীয় দিনা বিশাল সাংস্কৃতিক শোভাযাত্রা উলিওয়া হয়। কালি প্রাক্তন প্রধানমন্ত্রী ইন্দিরা গান্ধীর 106 সংখ্যক জন্মবার্ষিকী আছিল। মহানগরীর রাজীব ভবনত কংগ্রেসের শ্রদ্ধাঞ্জলি অনুষ্ঠান দেখা গল। প্রাক্তন প্রধানমন্ত্রীগীর জন্মবার্ষিকী উপলক্ষে বিনামূলীয় স্বাস্থ্য শিবিরও আয়োজন করা হয়েছে। দেওবারে দিন দুপুরতে রহার হারিয়ামুখ কুমারগাঁও জব্দ হয়েছে গরু ভর্তি বাহন। এখন টাটা ডি আই বাহনের জব্দ হয়েছে 9টা গরু। রাইজে আটক করে গাড়িসহ সমজাই দিছে আরক্ষী। চালক আর হেন্ডিম্যানক আটক করেছে আরক্ষী। করিমগঞ্জের রাতাবাড়িত সংঘটিত হয়েছে এনকাউন্টার। আরক্ষীর গুলিত আহত হয়েছে মন্দির জ্বলার ঘটনার মূল অভিযুক্ত আনোয়ার আলী। বাংলাদেশে পলায়ন করার চেষ্টা চলাইছিল আলিয়ে। আনোয়ার আলিয়ে লুকুয়াই থাকা বন্দুক দেখাবলে নিয়ার সময়তে পলায়নের চেষ্টা করেছিল। গোপন স্থানের পর একটা হস্তনির্মিত বন্দুক উদ্ধার করেছে আরক্ষী। 24 লোকসভা নির্বাচনত মোদী হাতাও দেশ বচাও ধ্বনিরে যোরহাটত প্রতিবাদ করেছে CPIML। বিরোধী মর্চা ইন্ডিয়া অধিক শক্তিশালী করবলে উঠি পড়ি লাগিছে আন দলসমূহ। তবকার সোন নং রাষ্ট্রীয় ঘাইপথত পথ দুর্ঘটনা। তীব্রবেগী বাইকে মহতিয়া নিলে এগারী 10 বছরীয় ছাত্রক। দুর্ঘটনা গুরুতরভাবে আহত হয়েছে ছাত্রগী। মুমূর্ষু অবস্থা তবকা লাইফ কেয়ার হাসপাতালত ভর্তি করা হয়েছে। প্রথমবারের ভারত জিডিপির $4 ট্রিলিয়ন অতিক্রম করেছে। বিশ্বর অর্থনৈতিক ক্ষেত্রখনত ভারতের স্থান চতুর্থ স্থানলৈ উন্নীত হয়েছে। মুঠ ঘরুয়া উৎপাদনের হার 4 ট্রিলিয়ন অতিক্রম করে ভারতীয় অর্থনীতি বিশ্বর শক্তিশালী স্থানত উপনীত হয়েছে। ক্ষেত্রীর ডিমরিয়া মহাবিদ্যালয়ের প্রেক্ষাগৃহত কার্বি জাতীয় অভিবর্তন। ইউনাইটেড ফোরাম ফর লংরি কিমের উদ্যোগতে অভিবর্তন। কার্বি আংলং আর ডিমা হাসাওর এলাকার বাহিরত বাস করা সকলক অনুসূচিত জনজাতির মর্যাদা প্রদানের দাবি। ক্রিকেটার মোহাম্মদ সামির জন্মগাঁওত ক্রিকেট জ্বর। গাঁওবাসীয় মোহাম্মদ সামির খেল উপভোগ করবলে আনিলে ডাঙর পর্দা। উত্তর প্রদেশের আমরোহ গাঁওবাসীর গৌরব মোহাম্মদ সামির খেল চাবলে গোট খালে রাজহুয়া স্থানত। গাজার নুসেইরাত শরণার্থী শিবির আর আনেতা শরণার্থী শিবিরত আক্রমণ। ইসরায়েলের বোমাবর্ষণের ফলত নিহত হয়েছে শতাধিক লোক। পৃথকে পৃথকে হওয়া আক্রমণত 31 গৰাকী প্যালেস্তাইনি নাগরিক নিহত হয়েছে। 7 অক্টোবরের গাজাত ইসরায়েলের আক্রমণত কমেও 12,000 লোক নিহত হয়েছে। ইসরায়েলত হামাসের আক্রমণত আনুষ্ঠানিকভাবে মৃত্যু হওয়া লোকের সংখ্যা প্রায় 1200। কাতারের নেতৃত্বত পণবন্দী সকলক মুক্তির আলোচনা অব্যাহত আছে। কাতারের প্রচেষ্টাক প্রশংসা ইউরোপীয় ইউনিয়নের বৈদেশিক নীতির মুরব্বী জোসেফ বরেলর। রাশিয়া ইউক্রেনের যুদ্ধের ক্ষেত্রতো কাতারে করেছিল মধ্যস্থতাকারী। ইফালে কাতারে তীব্র সমালোচনা করেছে ইসরায়েলক। ইসরায়েলে আন্তঃরাষ্ট্রীয় আইন বা চুক্তি সন্মান নকরে বলে মন্তব্য করেছে কাতারের প্রধানমন্ত্রীয়ে। ইসরায়েলে গাজার হাসপাতাল অবরোধ করাক সমালোচনা করেছে কাতারে। ইসরায়েলের বিমান আক্রমণত গাজাত নিহত হয়েছে 2 গৰাকী সাংবাদিক। অল জাজিরা নামের সংবাদ প্রতিষ্ঠানে প্রকাশ করেছে এই তথ্য। মধ্য গাজার বুরেইজ শরণার্থী শিবিরত আছিল সাংবাদিক 2 গৰাকী। এই পর্যন্ত ইসরায়েল আর হামাসের যুদ্ধত নিহত হয়েছে 42 গৰাকী সাংবাদিক। যুদ্ধত মৃত্যু হওয়া বেশিরভাগ সাংবাদিক আছে প্যালেস্তাইনের। এতিয়ালৈ 39 গৰাকীর অধিক প্যালেস্তাইনি সাংবাদিক নিহত হয়েছে। শক্তিধর ইসরায়েলে এতিয়া নিপাত করব পৰা নাই। হামাসক গোপন স্থানত লুকুয়াই ইসরায়েলক আক্রমণ করে আছে হামাসে। গাজার সকল স্থানতে বোমাবর্ষণ চলেছে। বিদ্যালয় হাসপাতালত সকলতে বোমাবর্ষণ ইসরায়েলের বায়ুসেনার। নিউজিল্যান্ডে যুদ্ধবিরতির আহ্বান জানাইছে ইসরায়েলক। এক বার্তাত ইসরায়েলের আক্রমণ অসমানুপাতিক বলে উল্লেখ করেছে নিউজিল্যান্ডে। গাজার আল শিফা হাসপাতাল এড়িছে একাংশই। ইসরায়েলে দক্ষিণ দিকলৈ যাবলৈ পরামর্শ দিছিল রোগীক। প্রাণর ভয়ত খোজকাঢ়িয়ে পলায়ন করেছে একাংশ রোগী। ইসরায়েল আর হামাসের পণবন্দীর চুক্তি প্রায় সম্পূর্ণ হওয়ার পথত। মাত্র কেটামান শর্তক লৈ পুনৰ আলোচনার প্রয়োজন। এই সম্পর্কত হামাসরে আলোচনা চলাইছে মধ্যস্থতাকারী কাতারে। অস্থায়ী যুদ্ধবিরতির বিনিময়ত প্রায় 240 গৰাকী পণবন্দী মোকলাই দিয়ার প্রস্তাব দিছে হামাসে। উত্তর ইসরায়েলত হেজবুল্লাহ সন্ত্রাসবাদী অব্যাহত রাখিছে রকেট আক্রমণ। ইসরায়েললৈ লক্ষ্য করে নিক্ষেপ করা হয়েছে শতাধিক রকেট। লেবাননের ইসরায়েলের শ্রমি গাঁওয়ের দিকে আক্রমণ করেছে হেজবুল্লাই। দক্ষিণ লেবাননত থাকা হেজবুল্লার ঘাটিত ইসরায়েলে বোমাবর্ষণ করেছে সমান্তরালকৈ। যুদ্ধের মাজতে ইসরায়েলি জাহাজক আক্রমণ করেছে ইয়েমেনে। সমুদ্র পথেটি যাত্রা করা ইসরায়েলের মালিকানাধীন সকল জাহাজতে আক্রমণের সম্ভাবনা। গাজালৈ জরুরীকালীন সাহায্য কঢ়িয়াই নিয়া দ্বিতীয়খন বিমান ইজিপ্তলৈ রওনা হয়েছে। প্রায় 32 টন সাহায্য সামগ্রী কঢ়িয়াই নিছে ভারতীয় বায়ুসেনার বাহিনীর বিমানখনে।
বাক্সার প্রাক্তন মুখ্যমন্ত্রী তথা কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়াল বাক্সার খারবাজানত অংশ লৈছে ভারত সংকল্প যাত্রাত। এটাও উদ্ধার হওয়া নাই উত্তর কাশীর সুরঙ্গত আবদ্ধ 41গৰাকী শ্রমিক। আজি পরিস্থিতির বুজ ললে কেন্দ্রীয় পথ পরিবহন মন্ত্রী নীতিন গাডকারিয়ে। রাজ্যিক চিড়িয়াখানা তথ্য নালকে চিড়িয়াখানা জন্ম পালে এটি জিরাফর পোয়ালি। তিনদিন পূর্বে জন্ম হওয়া জিরাফর পোয়ালিটির নামকরণের বাবে রাজ্যক আহ্বান মুখ্যমন্ত্রীর। মিয়ানমারের পিডিএফ আর কেএনডিএফ বিদ্রোহের কবলত পড়েছে জুন্তা সরকারের সামরিক ঘাঁটি। একটা সামরিক ঘাঁটি দখল করবলে সক্ষম হয়েছে বিদ্রোহী সংগঠন কেটার। ঐতিহাসিক শিবসাগর নগরের বোর্ডিং খেলপথারত গ্রন্থমেলা অনুষ্ঠিত হয়েছে আজি দ্বিতীয় দিন। সকলতে বিশ্বকাপ ক্রিকেটের উন্মাদনা। নতুন দিল্লিত বিশ্বকাপের ফাইনাল চালে কংগ্রেসের সভাপতি মল্লিকার্জুন খড়গে। দুপুরের গোসাইগঞ্জ শহরত বিশ্বকাপ ক্রিকেটের উন্মাদনা। বিশ্বকাপের ফাইনাল খেল উপলক্ষে আপনা আপনি বন্ধ থাকে দোকান পোহার। উত্তর কাশীর সিলকিয়ারা টানেলত আবদ্ধ হয়ে আছে 41গৰাকী শ্রমিক। বায়ুসেনার সহযোগত এনডিআরএফ এসডিআরএফে ধারাবাহিক অভিযান অব্যাহত রাখিছে। শ্রমিকের উদ্ধারের বাবে দ্বিতীয়ত ড্রিলিং মেশিন ভাঙি পড়েছে। আকৌ নতুনকৈ এটা ড্রিলিং মেশিন অনা হয়েছে। টানেলত আবদ্ধ শ্রমিকসকলক প্রতি দুঘণ্টার মূরে মূরে বাদাম পুরা সজিনা পপকর্ন আর ঔষধ পাইপেরে যোগান ধরে থাকা হয়েছে। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। বাতৰি আগবঢ়াইছে।